পাগল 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 মোক কোনোবাই পাগল বুলি ক'লে মোৰ পাগলৰ দৰে হাঁহি উঠে। মোক কোনোবাই পাগল বুলি ক'লে মোৰ পাগলৰ দৰে হাঁহি উঠে। আৰু তেতিয়া মই মোৰ পাগলামি শেষ নোহোৱালৈকে হাঁহিয়েই থাকো, হাঁহিয়েই থাকো। মোক কোনোবাই মৰম কৰিলে মোৰ দুচকুৰে ধাৰাসাৰ চকুলোনি কৰে। আৰু তেতিয়া মই চকুলো শেষ নোহোৱালৈকে কান্দিয়েই থাকো, কান্দিয়েই থাকো। আচলতে মই বাৰু পাগল নেকি? মই বাৰু পাগল নেকি? হিৰুদাই কৈছিল মৃত্যু এটা শিল্প। ময়ো ক'ব পাৰো নেকি পাগলো এটা শিল্প? মোৰ বাবে পাগল এটা অতিৰিক্ত জীৱনৰ নাম, মৰম এটা আলোক হোৱা অভাৱৰ নাম। পাগলৰ শিক্ষা ক'ত থাকে? পাগলৰ শিক্ষা পকেটত, দুহাতত নে দেউতাকে অতি যতনেৰে নিৰ্মাণ কৰি দিয়া সপোনৰ বৰপেৰাত? পাগলৰ জ্ঞান ক'ত থাকে? পাগলৰ জ্ঞান মগজুত, দুচকুত নে ডাষ্টবিনৰ সেই বগা ভাতকেইটাত? হয় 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 মই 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 সঁচাকৈয়ে পাগলেই হয়। পাগল, ভাল পোৱা পাগল। ফুটপাথৰ কলিজা ফালি অমৃত পান কৰা মই এজন নাম জ্বলা পাগল। পাগল।